বন্ধুসকল মই ভাস্কৰ তোমালোকে চাই আছে ব্ৰাইট আছাম বন্ধুসকল তোমালোকে বিভিন্ন ধৰণৰ সোশ্যাল প্লেটফৰ্ম আৰু বিভিন্ন ধৰণৰ নিউজ চেনেলৰ চাগে তোমালোকে ফাস্টেগ শব্দটো শুনিছা চাগে এতিয়া কথা আহিল এই ফাস্টেগটো হয় কি আচলতে এই ফাস্টেগটো হৈছে ইলেক্ট্ৰিকেল টোল কালেকশ্যন যাক ভাৰতৰ নেশ্যনেল হাইৱে অথৰিটিয়ে অৰ্গেনাইজ কৰিছে যিবোৰ নেশ্যনেল হাইৱে আছে এইবোৰৰ যিবোৰ টোল গেট থাকে এই টোলবোৰত বৰ্তমান এতিয়া তোমালোকে টোল গেটত গৈ তোমালোকৰ গাড়ীবোৰ ৰখাই বিভিন্ন ধৰণতে লাইনত লাগি এতিয়াৰ পৰা আৰু তোমালোকে খুচুৰা পইচাৰ জঞ্জাত ল'বলৈ নালাগে তোমালোকে জাষ্ট টোল গেটৰ ফ্ৰণ্টত যাবা আৰু তাত থকা যি স্কেনাৰ আছে স্কেনাৰ তোমাৰ টোল গাড়ীটো লগোৱা থকা যি ফাস্টেগ আছে ফাস্টেগত স্কেনিং কৰিব আৰু তোমালোকৰ একাউণ্টৰ পৰা আপুনি পইচাটো কাট খাই যাব আৰু আপোনালোকে কোনো জঞ্জাত নোহোৱাকৈ আৰামছে টোল গেটটো পাৰ হৈ যাব পাৰিব বন্ধুসকল এতিয়াৰ পৰা তোমালোকে যদি তোমালোকৰ পৰিয়ালৰ সৈতে কোনো নেশ্যনেল হাইৱে ক্ৰছ কৰিব গৈছে আৰু তাত যদি তোমালোকে টোল গেট দেখিছা আৰু যদিহে তোমালোকৰ গাড়ীত এই ফাস্টেগ নামৰ আধাৰ কাৰ্ডখন যদি লগোৱা নাথাকে তেন্তে তুমিও ভৰিব পৰা চাগে ডাবল টোল ফ্ৰীজ গতিকে অতি যিমান সোনকালে পাৰে সিমান সোনকালে তোমালোকৰ গাড়ী আধাৰ কাৰ্ড অৰ্থাৎ ফাস্টেগটো গাড়ীতে লগাই ল'বা এতিয়া কথা আহিলে আমি আধাৰ কাৰ্ড অৰ্থাৎ ফাস্টেগখন আমি কেনেদৰে এপ্লাই কৰিম আৰু ইয়াকে ফিজ কিমান হ'ব ইয়াত তোমালোকে বিভিন্ন ধৰণৰ অনলাইন প্লেটফৰ্ম উদাহৰণস্বৰূপে পেটিএম ফোনপে গুগল পে তাৰ জৰিয়তে অনলাইন বুকিং কৰিব পৰা তাৰোপৰি কিছুমান অথৰাইজড বেংক আছে তাতো গৈ তোমালোকে এপ্লাই কৰিব পৰা ইয়াৰ পিছৰ কুৱেশ্যনটো আহিলে ইয়াৰ ফিজ কিমান ইয়াৰ মূল্য অনলি 200 টকা যাৰ ভেলিডিটি হ'ল 5 বছৰ আৰু ইয়াক তোমালোকে ৰিচাৰ্জ কৰিব লাগিব লাইক তুমি যে যেনেকৈ মোবাইলৰ ৰিচাৰ্জ কৰা তেনেদৰে ৰিচাৰ্জ কৰিব লাগিব আৰু যেতিয়া তোমালোকৰ কোনো টোল গেট পাছ হ'ব তেতিয়া তাত থকা যিটো স্কেন আছে স্কেনাৰে তোমাৰ ফাস্টেগত থকা যি বেলেঞ্চ তাৰ পৰা তোমাৰ বেলেঞ্চটো কাটি দিব আৰু তুমি তাত কোনো ধৰণৰ ল'ব নালাগে জাষ্ট লগতে স্কেনিং কৰিব আৰু তুমি টোলটোৰ পাৰ হ'ব পাৰিবা এতিয়া তাৰ পিছৰ কুৱেশ্যনটো আহিলে যে ইয়াৰ সুবিধাসমূহ কি কি যে আগতকৈ আমাক কেনেদৰে ইমপ্লিমেণ্ট কৰিব বন্ধুসকল তোমালোকে যদি কোনো নেশ্যনেল হাইৱে টোল পাৰ হৈছে তেনেহ'লে তোমালোকে নিশ্চয় এইটো এক্সপিৰিয়েঞ্চ আছে চাগে যে টোল গেটত গৈ বিভিন্ন ধৰণৰ লাইনত ফচিব লাগে য'ত তোমালোকে গাড়ীখনো অফো কৰিব নোৱাৰে যাৰ জৰিয়তে তোমাৰ যথেষ্টখিনি তেলৰ খৰচ হৈ যায় এই টোল গেটৰ লাইনত লাগোতে আৰু তাৰোপৰি যি খুচুৰা খুচুৰি যি জঞ্জাত এতিয়াৰ পৰা ফাস্টেগৰ জৰিয়তে এই ধৰণৰ কোনো ধৰণৰ প্ৰব্লেম নহ'ব এতিয়াৰ পৰা তোমালোকৰ যি তেলৰ খৰচ হয় তেল খৰচ হয় এই টোল গেটত লাইন লাগোতে সেইবোৰ বৰ্তমান নাইকিয়া হৈ যাব খুচুৰা জঞ্জাতবোৰ নাইকিয়া হৈ যাব আৰু বৰ্তমান যি ডিজিটেল ইণ্ডিয়াৰ যি সপোন এই সপোনৰ বাবে আমি আৰু এক কদম ষ্টেপ আগবাঢ়ি যাম ইয়াৰ জৰিয়তে